মাখিও হ'ব এতিয়া কাৰ কথা ভাবি আছে ইমানকে চাহ খাওঁ চাহ নিৰা আৰে কি হৈছে আপোনাৰ গৰম নে ঠাণ্ডা ভালকে চাই ল'ব নোৱাৰে নেকি মই ঠাণ্ডা বুলিহে ভাবিছিলোঁ কিবা হৈছে নেকি আপোনাৰ অথনি মুখখন মেলি কাৰ কথা ভাবি আছিলে আৰু কথা ভবা নাই ঐ তোমাৰ কথা এটা মনত আছে নাই কি কথা নোকোৱা আকৌ ক'লেহে মনত পৰিব তোমাক যে ললিপপ এটা দি প্ৰপ'জ কৰিছিলোঁ মনত আছেনে তোমাৰ অলপ অলপ মনত পৰিছে তাৰপিছত বাকীখিনি মই কৰিছোঁ মিলা ছোৱালী ৰবাচোন তোমাৰ লগত অলপ কথা আছিলে হয় নি কোৱাচোন কি কথা পিছে তোমাৰ নামটো কোৱাচোন মিনতি পিছে তোমাৰ মোৰ নাম ভলুকা তোমাক বহুত দিনৰ পৰা কথা এটা কম বুলি ভাবিছিলোঁ আজি মনত সাহস গোটাই তোমাক ক'বলৈ আহিছোঁ আৰে কি কথানো সোনকালে কোৱাচোন মানে মই তোমাক ভাল পাওঁ কি এইটো কথা ক'বলৈ ইমান দেৰি লাগে নে মানে তোমাৰো আগৰ পৰা ভাল লাগি আছিলে ন অলপ সময় মোৰ লগত কথা পাতিব পাৰিবানে আহা তেনেহ'লে মিনতি মিনতি কি হ'ল এই দুটাৰ মিনতি ভলুকা জিলাং তই এইটো সময়তে আহিব পাৰনে আৰুনো কোনো সময়ত আহিব লাগে হে মইনো কি জানো তহঁতক কুচ হৈ আছে বুলি এই জিলান কি কামত আহিছে কোৱা আজি ৰাতিপুৱাতে ভাগিন দুজনী আহিলে নহয় ভাত বনাবলৈ চাউলে নাই সেইটো কাৰণে লৰালৰিকৈ তোমাৰ ওচৰলৈ আহিলো হয় নেকি সোনকালে দিয়াচোন মিনতি মোৰ দেৰি হৈছে ৰবা মই আনিছো
নাই তই এনেই ভাবি আছ সেইফালে চা